Hey viewers, মই Jagadish Thakuria মোৰ চেনেল ৰিয়েল ভিউলৈ আপোনাক স্বাগতম জনাইছো। হয়, আপোনালোকে থাম্বনেলত ঠিকে দেখিছে, মই শেয়াৰ মাৰ্কেটৰ ওপৰত কথা ক'বলৈ ওলাইছো। কি হয় শেয়াৰ মাৰ্কেট? কেনেদৰে শেয়াৰ মাৰ্কেটত উঠানমা হয়? কেনেদৰে শেয়াৰ মাৰ্কেটৰ পৰা বেনিফিট লাভ কৰিব পাৰিব? কি পদ্ধতিৰে আপুনি শেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিব পাৰিব? কেনেদৰে আপুনি শেয়াৰ মাৰ্কেটৰ পৰা লছ এভয়েড কৰিব পাৰিব? কেনেদৰে শেয়াৰ মাৰ্কেটত আপুনি নলেজ গেইন কৰিব পাৰিব? আহক বন্ধুসকল ইয়াৰ বিষয়ে ভিডিওটো আৰম্ভ কৰোঁ। আপোনাৰ পইচা ইনভেষ্ট কৰাৰ বিভিন্ন সোৰ্স আছে, কিন্তু মই আজি যেটো কম হেতু হৈছে শেয়াৰ মাৰ্কেট। শেয়াৰ মাৰ্কেট শব্দটো শুনিলে আকৌ বহুতে কনফিউজ হৈ যায় যে তেওঁলোকে বাতৰিত শুনি থাকে শেয়াৰ মাৰ্কেট উঠানমা হৈ থাকে আৰু কিছুমানে শেয়াৰ মাৰ্কেটক ডিফিকাল্ট বুলি ভাবে যে তেওঁলোকে শেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিব পাৰিব নে নোৱাৰিব আৰু কিছুমানেতো শেয়াৰ মাৰ্কেটক জুৱা বুলি ভাবে যে ইয়াত পইচা ইনভেষ্ট কৰা মানে সকলো বৰবাদ কৰা। কিন্তু বহুতে শেয়াৰ মাৰ্কেটৰ বিষয়ে জানিছে বুজিছে আৰু ইয়াৰ পৰা বহুত বেনিফিট লাভ 1992 চনত সিকিউৰিটি এণ্ড এক্সচেঞ্জ বোৰ্ডৰ সৃষ্টি হোৱাৰ পিছত ইয়াত কোম্পানীসমূহ লিষ্টেড কৰা হৈছিল। আজিকালিতো শেয়াৰ মাৰ্কেট কৰা অতি সহজ হৈ পৰিছে। মোবাইলত সুইচ টিপিলেই শেয়াৰ মাৰ্কেট হৈ যায় বা এপছৰ জৰিয়তে আপুনি শেয়াৰ মাৰ্কেট কৰিব পাৰে। কিন্তু মই আজি ডিটেইলত বুজাম যে শেয়াৰ মাৰ্কেট হয় কি, কেনেকৈ শেয়াৰ মাৰ্কেট ধৰা হল এটা কোম্পানীয়ে এক্সপান্ড কৰিব বিচাৰিছে। এক্সপান্ড কৰিবলৈ হলে তার বহুত পইচাৰ প্ৰয়োজন হয়। পইচাৰ প্ৰয়োজন হলে পইচা কালেক্ট কৰা বিভিন্ন সোর্স আছে কোম্পানীৰ, কিন্তু তাৰে ভিতৰত এটা হৈছে পাব্লিক ফান্ড। পাব্লিক ফান্ডৰ পৰা পইচা কালেক্ট কৰে আৰু কোম্পানীৰ কিছু অংশ পাব্লিকৰ মাজত দি দিয়ে। যেতিয়া কোম্পানীয়ে এনেকুৱা চিন্তা কৰে তেতিয়া কোম্পানীয়ে IPO লঞ্চ কৰে আৰু IPO লঞ্চ কৰাৰ পিছত মানুহে যদি সেই IPO কিছু পইচা দি কিনি লয় তেতিয়া সেই কোম্পানীৰ শেয়াৰ হোল্ডাৰ হৈ যায়। উদাহৰণ দি মই বুজাই দিওঁ। ধৰক এটা মেডিচিন কোম্পানী, মেডিচিন কোম্পানীটোৰ কাৰণে 10 লাখ টকাৰ প্ৰয়োজন আৰু সেই কোম্পানীয়ে শেয়াৰ ইস্যু কৰিব। ধৰক 100 টকাৰ শেয়াৰ 10,000টা শেয়াৰ উলাই দিলে, মাৰ্কেটত ইস্যু কৰিলে। তাৰে ধৰক এজন মানুহে 10টা শেয়াৰ 100 টকাকৈ কিনি ললে, 1000 টকাৰ শেয়াৰ কিনি ললে। সেই মানুহজনে যেতিয়া সেই শেয়াৰসমূহ কিনি লব তেতিয়া সি 1000 টকাৰ শেয়াৰ হোল্ডাৰ হৈ যাব। ধৰা হল কিছুদিন পিছত সেই কোম্পানীটোৱে বেনিফিট কৰিলে, তাৰ গ্ৰোথ হল, হৈ কিনে সেই কোম্পানীটোৱে 10 লাখ টকাৰ কোম্পানীটোৱে 15 লাখ টকাৰ হৈ গল। সেই 15 লাখ টকাৰ হোৱাৰ লগে লগে আপোনাৰ যিখিনি শেয়াৰ আছিল 1000 টকাৰ সেইটো 1500 টকা হৈ গল। সেই 1500 টকা হোৱাৰ লগে লগে আপুনি যদি এতিয়া ভাবে যে কোম্পানীটোৱে আৰু আগলৈ গৈ গ্ৰোথ নকৰিব বা ইয়াৰ পৰা শেয়াৰ ডাউন হ'ব পাৰে বা আপোনাৰ যদি পইচাৰ প্ৰয়োজন হৈছে, সেই সময়ত আপুনি এই শেয়াৰসমূহ বিক্ৰী কৰি দিব পাৰে। এতিয়া আপুনি শেয়াৰটো বিক্ৰী কৰিবলৈ ওলাইছে, আপুনি তো যাই কিনে কোম্পানীত শেয়াৰটো বিক্ৰী কৰিব নোৱাৰে। য'ত আপুনি বিক্ৰী কৰিব সেইটো হৈছে শেয়াৰ মাৰ্কেট বা ষ্টক এক্সচেঞ্জ। ভাৰতত দুটা ষ্টক এক্সচেঞ্জ আছে, বম্বে ষ্টক এক্সচেঞ্জ আৰু নেশ্যনেল ষ্টক এক্সচেঞ্জ, য'ত আপোনালোকে যাই কিনে শেয়াৰসমূহ বিক্ৰী কৰিব পাৰিব। এই দুটা হৈছে শেয়াৰ মাৰ্কেটৰ বজাৰ, য'ত আপোনালোকে শেয়াৰ কিনা বা বেচা কৰিব পাৰিব। হল এতিয়া কৰোনাৰ সময়ত চেনিটাইজাৰ আৰু মাস্কৰ কোম্পানীৰ প্ৰফিট হ'ব। গতিকে আপোনালোকে গম পাইছে যে এই কোম্পানীৰ প্ৰফিট হ'ব। গতিকে এই কোম্পানীয়ে কেতিয়া IPO লঞ্চ কৰিব আৰু কেতিয়া মাৰ্কেটত ইস্যু কৰিব তালৈ ওয়েট কৰি থকাৰ কোনো প্ৰয়োজন নাই। ডাইৰেক্ট আপোনালোকে শেয়াৰ মাৰ্কেটত যাওক আৰু সেই কোম্পানীৰ শেয়াৰ কিনি লওক। শেয়াৰ মাৰ্কেট উঠা নমা কি চাওক। এখন সবজি বজাৰত যেনেকৈ আলুৰ সাপ্লাই কম কিন্তু তাৰ গ্ৰাহক বেছি, গতিকে সেই সময়ত কি হ'ব, আলুৰ দাম বাঢ়ি যাব। ঠিক সেইদৰে যদি আলুৰ সাপ্লাই বাঢ়ি যায় আৰু গ্ৰাহকৰ সংখ্যা কমি যায় তেতিয়া আলুৰ দামটো কমি যাব। ঠিক সেইদৰে যদি শেয়াৰ মাৰ্কেটতো সেই সময়ত যদি কোম্পানীৰ শেয়াৰ মানুহে বহুত কিনিবলৈ আৰম্ভ কৰি দিয়ে, বহুত মানুহে একেলগে শেয়াৰ কিনিবলৈ আৰম্ভ কৰি দিয়ে, তেতিয়া শেয়াৰৰ দাম বাঢ়ি যাব। আৰু একে সময়তে যদি মানুহে শেয়াৰ বিক্ৰী কৰিবলৈ আৰম্ভ কৰি দিয়ে সেই সময়ত শেয়াৰৰ ডিমাণ্ড কমি যাব আৰু শেয়াৰৰ দামো। যেতিয়া আপুনি শেয়াৰ কিনিবলৈ লৈছে, সেই সময়ত শেয়াৰৰ পাৰফৰ্মেন্স কেনেকৈ চাব। গতিকে শেয়াৰৰ পাৰফৰ্মেন্স চাবলৈ একো কৰিব নালাগে, আপুনি কেৱল জাষ্ট গুগলত যাওক আৰু দিয়ক ৰিলায়েন্স ষ্টক। ইয়াতে আপোনালোকে এই কোম্পানীটোৰ পাষ্ট আৰু বৰ্তমানৰ গোটেইখিনি ডাটা পাই যাব। আজিৰ দিনটোত শেয়াৰটোৱে কিমান উঠিছে, কিমান ডাউনত গৈছে, বা 5 দিনত শেয়াৰটোৱে কিমান ওপৰত গৈছে, কিমান ডাউনত আহিছে, 1 মাহ 6 মাহ গোটেইখিনি গম পাব। ইয়াত হাই কিমান গৈছে, অপেন কিমানত হৈছে, ল' কিমান গৈছে, PE ৰেচিঅ' কিমান, গোটেইখিনি আপুনি ইয়াত গম পাই যাব। গতিকে এইবিলাক চাইহে
আপোনালোকে শ্বেয়াৰ কিনিব আপোনালোকে শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কেনেকৈ কৰিব শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰা অতি সহজ এপছৰ জৰিয়তে আপুনি শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিব পাৰিব কিন্তু তাৰ বাবে এটা প্ৰয়োজন হ'ব ডিমেট একাউণ্ট ডিমেট একাউণ্টটো শ্বেয়াৰ মাৰ্কেটৰ বাবে বহুত প্ৰয়োজন এফালে ডিমেট ট্ৰেডিং একাউণ্ট আপোনাৰ সেভিং একাউণ্টৰ লগত লিংক হৈ যাব এইফালে এনএসসি আৰু বিএসইৰ লগত লিংক হৈ যাব আপুনি শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিবলৈ আপুনি যিকোনো বেংকৰ জৰিয়তে অথবা যিকোনো ব্ৰকাৰেজ কোম্পানীৰ জৰিয়তে ট্ৰেডিং একাউণ্ট খুলিব পাৰে এতিয়া আপোনাৰ ডিমেট ট্ৰেডিং একাউণ্টটো হৈ গ'ল কিন্তু আপোনালোকে শ্বেয়াৰ চইচ কেনেকৈ কৰিব শ্বেয়াৰ চইচ কৰাৰ অপশনটো আপোনালোকে টিভি বা এক্সপাৰ্টৰ জৰিয়তে গাইডেন্স পায়ে থাকিব কিন্তু আপুনি নিজে জানিব লাগিব আসলতে শ্বেয়াৰ কেনেকৈ চইচ কৰিব লাগে ধৰি লওক আপুনি এটা যিকোনো জায়গাত প্ৰপাৰ্টি কিনিছে আপোনালোকেটো চাই ল'ব যে প্ৰপাৰ্টিটো ফিউচাৰ কেনেকুৱা আছে প্ৰপাৰ্টিটোত যি পইচা ইনভেষ্ট কৰিছো ফিউচাৰত তাতকৈ বেছি পাম নে নাপাম সেই এৰিয়াটো ডেভেলপ হ'ব নে নাপাব ঠিক সেইদৰে আপুনি এটা শ্বেয়াৰ কিনিবৰ যাওঁতে সেই কোম্পানীটো ৰেভিনিউ কেনেকুৱা সেই কোম্পানীটো সেল কেনেকুৱা হৈছে সেই কোম্পানীটোৰ ফিউচাৰ প্লেনিং কেনেকুৱা গতিকে সকলোখিনি আপুনি চাইহে এটা শ্বেয়াৰ কিনাটো জৰুৰী যেতিয়া আপুনি এটা কোম্পানীত শ্বেয়াৰ কিনিব সেই শ্বেয়াৰটো যদি সেই সেম ডেট আপুনি বিক্ৰী কৰি দিয়ে তাক কয় ইন্ট্ৰাডে আৰু যদি আপুনি এটা কোম্পানীত শ্বেয়াৰ কিনি আপুনি কিছু দিনৰ বাবে 10-15 দিন বা 20 দিনৰ কাৰণে ৰাখি কিনে সেল কৰিছে সেইটোক কয় শৰ্ট টাৰ্ম ইনভেষ্টমেন্ট আৰু যদি আপুনি এটা কোম্পানীত শ্বেয়াৰ কিনি 6 মাহ বা তাতকৈ বেছি দিন ৰাখিছে তাক কয় লং টাৰ্ম ইনভেষ্ট এতিয়া কথা হল আমিতো শ্বেয়াৰ মাৰ্কেটত কেনেকৈ ইনভেষ্ট কৰিব লাগে শ্বেয়াৰ মাৰ্কেটত শ্বেয়াৰ কেনেকৈ চইচ কৰিব লাগে শ্বেয়াৰ মাৰ্কেটত কেনেকৈ ডিমেট একাউণ্ট খুলিব লাগে সকলোখিনিতো আমি ইয়াত ডিসকাস কৰিলোৱে কিন্তু এটা কথা হল শ্বেয়াৰ মাৰ্কেটত কি কৰিব নালাগে ধৰক আপুনি প্ৰথম বাইক চলাবলৈ শিকিছে বাইক আপুনি চলাইছে গিয়াৰ লগাইছে আৰু এক্সেলেটৰ দবাই আছে ভাল লাগিছে আৰু জোৰত দবাইছে ভাল লাগি আছে আৰু জোৰত দবাইছে লাষ্টত কি হ'ব এক্সিডেন্ট ঠিক সেইদৰে আপুনি শ্বেয়াৰ মাৰ্কেটতো ইনভেষ্ট কৰিব গৈছে ইনভেষ্ট কৰিছে আকৌ বহুত পইচা লগাই দিছে বেছিকৈ পইচা লগাই আছে হেনেকা কৰিলে কি হ'ব আপুনি লছৰ সন্মুখীন হ'ব গতিকে আপোনাৰ যিখিনি পইচা সাৰপ্লাস সেইখিনি পইচাহে আপুনি শ্বেয়াৰ মাৰ্কেটত ল'ব কাৰণ আপুনি নতুন শ্বেয়াৰ মাৰ্কেটত নতুনকৈ আহিছে শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কিমান কৰিলে আপুনি ৰিস্ক ল'ব পাৰিব সেইখিনি চাইহে আপুনি ৰিস্ক ল'ব এইখিনি আছিল আজি শ্বেয়াৰ মাৰ্কেটৰ বিষয়ে গতিকে আপোনালোকে যদি অলৰেডি শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিছে তেতিয়াহলে আপোনালোকৰ এক্সপেৰিয়েন্স শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি ভিডিওটো ভাল পাইছে তেতিয়াহলে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নিশ্চয় নাপাহৰিব